হেল্ল' ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টো স্পনচাৰ কৰিছে মিছ' এপ্লিকেশ্যনে। আৰু মিছ'টো হৈছে এটা অনলাইন শ্বপিং এপ্লিকেশ্যন। এই এপ্লিকেশ্যনটোত আপোনালোকে বিভিন্ন ধৰণৰ প্ৰডাক্ট দেখিবলৈ পাব আৰু এই এপ্লিকেশ্যনটোৰ জৰিয়তে আপোনালোকে ঘৰতে বহি পইচা ইনকাম কৰিব পাৰিব। আপোনালোকে যিবোৰ প্ৰডাক্ট ইয়াতে দেখা পাইছে, এইবিলাক প্ৰডাক্ট আপোনালোকে আপোনাৰ ফ্ৰেণ্ডৰ মাজত হোৱাটছএপ, ইনষ্টাগ্ৰাম বা ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰিব পাৰিব। আৰু যদিহে আপোনাৰ কোনোবা ফ্ৰেণ্ডে এই প্ৰডাক্টবোৰ আপোনাক অৰ্ডাৰ দিবলৈ কয়, তেতিয়াহ'লে আপুনি তাত নিজৰ ইচ্ছামতে এটা মাৰ্জিন এড কৰিব পাৰিব আৰু অৰ্ডাৰটো ডেলিভাৰ হোৱাৰ পিছত মিছ'ই সেই মাৰ্জিনটো, মানে আপুনি এড কৰা মাৰ্জিনটো আপোনাৰ বেংক একাউণ্টত ডাইৰেক্টলি ট্ৰান্সফাৰ কৰি দিব। গতিকে ডিছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰি মিছ' এপ্লিকেশ্যনটো ডাউনলোড কৰক আৰু ঘৰতে বহি পইচা উপাৰ্জন কৰক। কিয়া গৰম নিদবয়ে? মানুহগিলাই গছ পাহাৰ কাটি কাটি ধ্বংস কৰি ফেলছি, সেইকাৰণে দিনক দিনে গৰমটো বাঢ়ি আহিছে। এই গৰমতে মোৰ প্ৰেচাৰ উঠা নুচিয়ে। দেচোন জিতেন দা, এটা ঠাণ্ডা দি। ৰাতিপুৱাৰ পৰা লাইনে নাই, ভালকৈ ঠাণ্ডা হোৱা নাই, খাবি না? চৰকাৰেও লাইনৰ তাৰকিডাল এনে ওলমাই থৈ দিছি, লাইন চাইনো নেদে, দে বিষ্ণীহানকে দি। ৰহ, মই যাইছোঁ বাহিৰত। বৰ গৰম। চকলেট এটা দিবচোন। কি চকলেট দিম মই? না, ললিপপ এটা দিবচোন। অহ, আনিছো ৰবা। ল মইনা। বা কি থৌগা পিয়ে, এই কাৰ ঘৰৰ বাপি? হাও, তই নাজনা, ইটো নন্দৰ সৰু আপি। কি নকৱা এ, নন্দৰ আপি ইমান ডাঙৰ হল। অ ৰবাচোন, কি হল, কি নাম আৰু তোমাৰ? বিমলা। নাম আৰু বিচাৰি নাপলা, ইমান ধৌগা আপি এটাৰ, কেনাই নাম? মই কি জানো, বিমলা নামটো মাইহে থৈছি, মোক ক'লে কি হ'ব? এই হ'ব দা, বাদ দা এগলা, তোমাৰ ফোন নাম্বাৰটো দিয়াচোন। মোৰ ফোন নাম্বাৰ কিয় লাগে? কিয় লাগে দা, তোমাৰ লগত এটা কথা আছে, ইনকা মুখামুখি ক'বা নোৱাৰি, ফোনত ক'ম দা, দিয়াচোন নাম্বাৰটো। ঠিক আছে বাৰু, 9707-66-2890। ঠিক আছে, হ'ব দিয়া, থেংক ইউ।
মোৰ আগত মই জানো ইংলিছ ডন্ট টাচ মি কিয় ইমান খং কৰছ ডাৰ্লিং তুমি সদায় সদায় কিয় ইমান দেৰি কৰানো মোৰ এতিয়া ইমান দেৰি হ'ল ৰখি থাকা কি নকম আ ডাৰ্লিং ঘৰত ইমান কাম অলা বুলি অলাই বানৰো বাকী কচোন ক কিবা বোলে কথা আছিল আমাৰ লগত আজিৰ পৰাই হয়তো আমি কেতিয়াও লগ হ'ব নোৱাৰিম কিয় ডাৰ্লিং বহুতৰ মুখতে গম পাইছো তুমি বোলে মোক ভাল পোৱাৰ আগতে আমাৰ গাঁৱৰ চন্দনাকো ভাল পাইছিলা কি কোনে কৈছি তোমাক ইগলা হয় না নহয় অ ভাল পাইছিলো কিন্তু ইটা তাইৰ লগত মোৰ একো ৰিলেচন নাই মই তোমাৰ বাহিৰে আৰু কাকো ভাল নাপাওঁ তুমি যে চন্দনাক ভাল পাইছিলা ইটো কথা আজিক লগে কিয় কোৱা নাই তুমিও যে আৰু বিমলা এগলাখান ক'ব লগা কথা নেকি মই এগলা একো নাজানো মইটোৱে জানো তোমাৰ লগত আজিৰ পৰা মোৰ একো ৰিলেচন নাই ব্ৰেকআপ আও বিমলাৰ বায়াকে বাথাৰ পাইছি দেখোনে মই আৰু বিমলা আহিব বুলিহে ভাবছিলো কি গু গু গঞ্চিয়ে হাৰে আজিও আমাৰ বাটত কোনে আকছি ৱাক